এডুকেচনেলত তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আজি আমি ওৱানছৰ লেকচাৰ ৰিভিজনৰ কাৰণে লৈ আহিছোঁ চেপ্তাৰটো হৈছে বাস্তৱ সংখ্যা অৰ্থাৎ ৰিয়েল নাম্বাৰ তেতিয়াহ'লে বাস্তৱ সংখ্যা কাক পায় বাস্তৱ সংখ্যা কাক কয় পৰিমেয় আৰু অপৰিম সংখ্যা এই দুই ধৰণৰ সংখ্যাৰ সমষ্টিকে বাস্তৱ সংখ্যা বুলি কোৱা হয় পৰিমেয় আৰু অপৰিম গোটেই দুইখিনি মিলাই কি কি পাওঁ সেইখিনিকে যোনখিনি সংখ্যাক পাওঁ সেইখিনি বুলি কয় বাস্তৱ সংখ্যা বুলি কয় তাৰপিছতে পৰিম সংখ্যা কেইটা আছিলে পৰিমা সংখ্যা যিবোৰ সংখ্যাক পি বা কিউ আৰহিত প্ৰকাশ কৰিব পাৰি য'ত পি আৰু কিউ দুয়োটা পূৰ্ণ সংখ্যা আৰু কিউৰ নিকুললৈ জিৰ' তেনেকুৱা সংখ্যাক পৰিম সংখ্যা বুলি কোৱা হয় আৰু যিবোৰ সংখ্যা পৰিমাণ নহয় সেইবোৰকে অপৰিমহ সংখ্যা বুলি কোৱা হয় যিবোৰক পি বা কিউ আৰহিত প্ৰকাশ কৰিব নোৱাৰি সেইখিনিয়ে কি বুলি কয় অপৰিমহ সংখ্যা বুলি কোৱা হয় আৰু এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন পৰিমাটো কি বুলি কয় পজিটিভো হ'ব পাৰে নিগেটিভো হ'ব পাৰে মানে ধনাত্মকো হ'ব হ'ব পাৰে ঋণাত্মকো হ'ব পাৰে আৰু শূন্যও হ'ব পাৰে শূন্য কথাটো আহিব পাৰে গতিকে শূন্যও হ'ব পাৰে শূন্যটো কেতিয়াহ'লে পৰিমাণ সংখ্যা ঠিক তেনেকৈ অপৰিময় সংখ্যাৰ বাবে একেই কিন্তু অপৰিময় সংখ্যা তাৰ ৰুল তাতো মানে কি তাত তাৰ ৰুটটো ৰুটটোত কি অপৰিময় সংখ্যা ৰুট থ্ৰীটো এটা অপৰিমহ সংখ্যা পায়টো এটা অপৰিমহ সংখ্যা এতিয়া পায়টো অপৰিময় সংখ্যা কেলে এইটো মনত ৰাখিবা পাইটো অপৰিময় সংখ্যা কাৰণ পাই আমি ভেলু এনেকৈ ধৰি লওঁ টুৱেণ্টি টু বাই ছেভেন বুলি ধৰি লওঁ কিন্তু এক্সুৱেল ভেলু টুৱেণ্টি টু বাই ছেভেন নহয় সেইকাৰণে গতিকে এইটো বাদ দিয়া জাষ্ট এইটো মনত ৰাখিব যে পাইটো অপৰিময় সংখ্যা পৰিমাণ সংখ্যা নহয় যদি টুৱেণ্টি টু বাই ছেভেনটো পৰিমাণ সংখ্যা বুলি হয়নে নহয় বা আহিলে কি হ'ব এইটো এইটো পৰিমাণ সংখ্যা হয় তেতিয়া এইটো টুৱেণ্টি টু বাই ছেভেনটো পৰিমাণ সংখ্যা হয় কিন্তু পাইটো কি অপৰিময় সংখ্যা নেক্সট যাওঁ তেতিয়াহ'লে তাৰপিছত আহিলে উৎপাদক কি ই হৈছে সঠিক ভাজক যি ভাগ শেষ নথকাকৈ শৰণ কৰে আৰু ভাগ ভাগ শেষ শূন্য হয় যেনেকৈ আঠক আমি দুইয়ে শৰণ কৰিলোঁ কি হ'ব দুই চাৰি গুণ আঠ সম্পূৰ্ণ ভাগ হৈ গ'ল শেষত ভাগ শেষ কিমান হ'ল শূন্য হ'ল গতিকে কি হয় দুইটো কি আঠৰ উৎপাদক ঠিক তেনেকৈ গুণিতক এটা নিৰ্দিষ্ট সংখ্যাৰ লগত কোনো সংখ্যাৰ গুণফল যেনেকৈ সংখ্যাটো আছিলে দুই সংখ্যাটোৰ লগত যিকোনো সংখ্যা দুই লগত এক পুৰণ কৰিলেও দুই লগত দুই পুৰণ কৰিলোঁ দুই লগত তিনি পুৰণ কিমান গুণ দুই গুণে দুই দুই দুগুণ চাৰি দুই তিনি গুণ ছয় তেতিয়াহ'লে হ'ল দুইৰ গুণিতকখিনি কি হ'ব তেতিয়াহ'লে দুই চাৰি ছয় আঠ এনেকৈ গৈ গৈ থাকিব দুই গুণিতকখিনি সেইখিনি আৰু তাৰপিছত আহিলে সাধাৰণ গুণি উৎপাদক সাধাৰণ উৎপাদক কাক কয় দুটা বা ততোধিক সংখ্যাৰ উৎপাদক যেতিয়া দুটা আছে যেতিয়া আঠ আছে এটা আছে যদি বাৰ আছে তেতিয়াহ'লে আমি কি পাম এইটো দুই এযাব এইটো দুই এ যাব তাৰপিছত আমি কি পাম কেইটামান সাধাৰণ সাধাৰণ উৎপাদক কম মানে দুই এটা থাকিব ইয়াত যিমান এটা দুই থাকে সিমানটা দুই থাকি মানে তাৰপৰাও ল'লোঁ তেতিয়া কি হ'ব সেইখিনি কি বুলি ক'ম তেতিয়া সাধাৰণ উৎপাদক বুলি ক'ম ঠিক তেনেকৈ যিখিনি একে পাম মানে যেনিবা তিনি আৰু চাৰি লিখিলোঁ অ

চাৰিৰ বাবে কি হ'ব চাৰি তিনিগুণ বাৰ চাৰি এগুণে চাৰিও ওলালে চাৰি দুগুণ আঠ বাৰ ষোল্ল সেনেকৈ ওলালে ঠিক তেনেকৈ আমি ইয়ালৈকে ধৰি লওঁ বাকীখিনি আৰু আছে বাৰু তেনে কাৰণে কেনেকৈ ওলাব তিনি ছয় ন বাৰ ইয়াত কি হ'ল বাৰটো দুয়োটাতে আছে গতিকে কি হ'ব সাধাৰণ গুণিতটো কি হ'ব তেতিয়াহ'লে বাৰ হ'ব ঠিক তেনেকুৱা ধৰণৰ কথা মানে অ'কে এতিয়া নেক্সট যাওঁ বেছি দূৰলৈকে আলোচনা নকৰোঁ ইয়াত যিহেতু ৰিভিজন লেকচাৰ ইউক্লিটাৰ বিভাজন প্ৰমাণিকা ইউক্লিয়াৰ বিভাজন প্ৰমাণিকাটো কি আছিলে উপপাদ্য ওৱান পইণ্ট ওৱানটো আছিলে আনিথিং দুটা যোগানমুখ অখণ্ড সংখ্যা এ আৰু বিৰ বাবে এনে দুটা অদ্বিতীয় সংখ্যা কিউ আৰু আৰ থাকিব যাতে এ ইকুৱেলটো বি কিউ প্লাছ আৰ জিৰ' লেজেণ্ড ইকুৱেল টু আৰ লেজেণ্ড বি এইটো মনত ৰাখিবা আৰু লেজেণ্ড ইকুৱেলটোলৈকে মনত ৰাখিবা সেইটো থাকি গ'লেও ভুল হৈ যাব অ'কে এইটো এতিয়া এইটোকে কেনেকৈ বজাইছে আমি এক্সাম্পলটো ধৰি লৈছোঁ আমি ধৰিছোঁ ভাজ্যটো হাত আছে ভাজকটো দুই ধৰি যোঁ তেতিয়াহ'লে কি হ'ব দুই তিনি গুণ ছয় তেতিয়াহ'লে ভাগফল তিনি পালোঁ আৰু ভাগ এক পালোঁ এতিয়া কোনটোৱে কাক বজাইছে হাতটো কি ভাৰ্য তিনিটো ভাগ ফল দুইটো ভাজক আৰু একটো ভাগ এক এতিয়া সেই আমি এই ফৰ্মুলাটো ক'ত পাইছোঁ সেই ফৰ্মলাটো পাব এইটো বা ভাৰ্য সমান ভাজক পূৰণ ভাগফল সমান উৎসুক ভাগ সেইটোকে আমি এনেকৈ আখৰে লিখিছোঁ মানে অ'কে ছুটিকে লিখিছোঁ আৰু এইটোকে কয় এইগুলি এই গুলীডৰ বিভাজন প্ৰেমিক আমি সকলোৱে এইটো ফৰ্মুলা ইউজ কৰি থাকোঁ কিন্তু কাৰ হয় তেতিয়াহ'লে এই গুলিডৰ বিভাজন প্ৰেমিকাটো পাওঁ কি তেতিয়াহ'লে নেক্সট যাওঁ তে উদাহৰণটো দিয়া আছে যে চাৰি হাজাৰ বাৱন্ন আৰু বাৰ হাজাৰ পাঁচশ চৌসত্তৰ মাজত গোখা উলিয়াব কৈছে কাৰ কি বিধি ইউজ কৰিব কৈছে লিউক্লিটৰ কলম বিধি ইউজ কৰিবৰ কাৰণে প্ৰথমতে কি কৰিম কোনটো সংখ্যা ডাঙৰ ইয়াত দুটা সংখ্যা দিয়া আছে ইয়াত কোনটো সংখ্যা ডাঙৰ বাৱন্নত দিয়া আছে আৰু বাৰ হাজাৰ পাঁচশ চৌসত্তৰ দিয়া আছে কোনটো ডাঙৰ বাৰ হাজাৰ পাঁচশ চৌসত্তৰ লিখি আছে গতিকে কি কৰিম বাৰ হাজাৰ পাঁচশ চৌসত্তৰটো বাহিৰলৈ লিখিলো সমান এতিয়া বাৰ হাজাৰ পাঁচশ চৌসত্তৰটোক আমি ভাৰ্য হিচাপে গণ্য কৰিম আৰু চাৰি হাজাৰ বাৱন্নটোক আমি ভাজক হিচাপে গণ্য কৰিম এতিয়া যদি চাৰি হাজাৰ বাৱন্নৰে পাঁচ বাৰ হাজাৰ পাঁচশ চৌসত্তৰ হৰণ কৰোঁ তেতিয়া কি হ'ব তাত আমি ভাগফল তিনি পাম ভাগফলটো তিনিবৰ কাৰণে আমি কি লিখিছিলোঁ কি আছিলে প্ৰমাণটো এ ইকুৱেল টু বি কিউ প্লাছ আৰ গতিকে আমি কি ভালোঁ কিউ ভেলোঁ কিমান পালোঁ তিনি পালোঁ তিনিব আহিলোঁ আৰু আৰ কিমান পালোঁ ফ'ৰ চাৰিশ বিছ পালোঁ ঠিক তেনেকৈ আমি এই নেক্সট ষ্টেপত আমি কি ক'ম যিটো আমাৰ ভাজক আছিলে সেই ভাজকটোকে এইবাৰ ভাৰ্য হিচাপে গণ্য কৰিম ভাজ্য কি কি আছিলে ভাৰ্যটোক আমি ভাজক হিচাপে গণ্য কৰিলোঁ আৰু ভাগ ফলটোক আমি ভাজক হিচাপে গণ্য কৰিম ঠিক আছে এইটো ইয়ালৈ গুচি গ'ল আৰু এইটো ইয়ালৈ গুচি গ'ল ঠিক নেক্সট তেনেকৈ চাৰি হাজাৰ বাৱন্নটোক আমি চাৰিশ বিছৰে হৰণ কৰিলে আমি ন বাৰ যাব আৰু দুশ বাসত্তৰটো ভাগ শেষেক থাকিব তেনেকৈ সেই প্ৰচেছটো বাৰে বাৰে ৰিপিট কৰি কৰি গৈ থাকিম লাষ্টত কি লাগে এশ চৌব্বিছ ওলালে এশ চৌবিছটো কিমান হ'ব চৌবিছ পোৱান পাঁচ যোগ চাৰি ওলালে তেনেকৈ টুৱেণ্টি ফ'ৰ ইকুৱেল টু ফ'ৰ ইন্টু ছিক্স প্লাছ জিৰ' এতিয়া কি হ'ল ভাগ একটো কি হ'ল শূন্য হৈ গ'ল গতিকে ভাগ শেষ শূন্য হওঁতে যোনটো ভাজক আছিলে ইয়াত ভাজক কোনটো ফ'ৰটো যোনটো ভাজক আছিলে সেইটোৱে সময় কি আমাৰ এই সংখ্যাটো তাৰ গাওক গতিকে আমি গাঁও গষসাও কিমান হ'ব তেতিয়াহ'লে ফ'ৰ অ'কে এতিয়া নেক্সট যাওঁ তেতিয়াহ'লে তেতিয়া পাতিগণিতৰ পাটিগণিতৰ মৌলিক অহ বাদ্য এতিয়া ওৱান ছেভেন ছেভেন ওৱান এইটোক আমি কেনেকৈ লিখিব পাওঁ ওৱান ছেভেন ছেভেন ওৱানটো হাতে হৰণ যায় যদি আমি হাতেৰে কৰোঁ ওৱান ছেভেন ছেভেন হাতে হৰণ যায় কেইবা যায় টু ফিফটি থ্ৰী বাৰ যায় ঠিক তেনেকৈ টু ফিফটি থ্ৰী এঘাৰ তেইছ বা যায় গতিকে আমি এইটো এনেকৈ লিখক পাওঁ গতিকে কি পূৰণ হৈছে সাত পূৰণ এঘাৰ পুৰণ তেইছ সেইটোকে আমি ইয়াত লিখিলোঁ এনেকৈ ঠিক তেনেকৈ বত্ৰিছ হাজাৰ সাতশ ছ ষাঠিকৈ আমি এনেকৈ লিখিব পাওঁ সেইটোকে আমি কি বৃক্ষৰোপণ বা কিবা বৃক্ষ পদ্ধতিকে কেনেকৈ লিখিব পাৰোঁ প্ৰথম এনেকৈ লিখিলোঁ মেইন সংখ্যা যিটো দিয়া আছিলে তাৰপিছত কি কৰিলোঁ এইটো কি এইটো বঢ়ালোঁ এইটো বঢ়ালোঁ তাৰপৰা এইটো বঢ়ালোঁ দুই পূৰণ ষোল্ল হাজাৰ তিনিশ আশী পূৰণ কৰিলে এইটো পাম তাৰপৰা দুইটো মৌলি সংখ্যা ইয়াত ৰাখি দিলোঁ সেইকাৰণে আৰু কৰিব নালাগে কিন্তু এইটো মৌলসংখ্যা হোৱাগৈ নাই নহয় গতিকে এইটো আকৌ কি হৈ যায় দুই হাজাৰ আকৌ দুই পূৰণ এইটো হ'ল সেইটো কৰিলোঁ তেনেকৈ আকৌ দুইটোক ক'বলগীয়া নাই তেনেকৈ এইটোক আকৌ দুয়ে গ'ল এইটোক আকৌ তিনিয়ে হ'ল গ'ল তাৰপৰা এইটো আকৌ তিনি গ'ল এইটো পাঁচেই গ'ল এইটো হাতে গ'ল তাৰপিছতে কি হ'ল আৰু এতিয়া ইয়াতে মৌলিক সংখ্যা গোটেইখিনি সোমাই গ'ল আৰু বেলেগ এতিয়া আৰু মৌলিক সংখ্যা পাবলগীয়া নাই আৰু চব মৌলিক সংখ্যা পাই গ'ল গতিকে আমাৰ এইটোৱে তেতিয়াহ'লে ইয়াৰ পৰা এটা অৱবাদ্য ওলাইছিলে অৱবাদ্য কি আছিলে আই থিংক চাই লওঁ প্ৰত্যেক যৌগিক সংখ্যাই মৌলিক মৌলিকৰ গুণফল হিচাপে প্ৰকাশ কৰিব পাৰি আৰু মৌলিক উৎপাদকো প্ৰকাশ পোৱা ক্ৰমৰ বাহিৰে এই উৎপাদীকৰণ অদ্বিতীয় মানে সেইটো কথা ক'ব বিচাৰিলে যে আমি যিকোনো সংখ্যা এটা লৈছিলোঁ এহেজাৰ সাতশ এসত্তৰ তাত আমি পোৱা সংখ্যাকেইটা কি কি সৰু আটাইতকৈ সৰু ইয়াতকৈ সৰু নহয় আৰু এইখিনি সংখ্যা কি কি সাত এঘাৰ তেইছ এই গোটেই সংখ্যাকেইটা কি গোটেই গোটেই তিনিটা মৌলিক সংখ্যা ঠিক তেনেকৈ বত্ৰিছ হাজাৰ সাতশ ষাঠিকো সৰু সংখ্যাই ৰি মানে প্ৰকাশ কৰিলে কি হ'ব দুই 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 তিনি তিনি পাঁচ সাত তেৰ গোটেইখিনি সংখ্যা কি মৌলিক সংখ্যা গতিকে সেইটোৱে উপপাঠ্যত ক'ব বিচাৰিছে এতিয়া উদাহৰণ দিছে কি মৌলিক মৌলিক উৎপাদীকৰণ পদ্ধতিৰে ছয় আৰু বিছৰ লাগু আৰু গাকু উলিয়াব কৈছে এতিয়া ছয়টোক আমি কিহে যাব দুই তিনিগুণ ছয় বুলি লিখিব পাওঁ আৰু বিছটো কেনেকৈ লিখো পাওঁ দুই দুগুণ এইটো আমি ইয়াত ছাইডত লিখি দিছোঁ এইটোকে দুই এ গ'ল দুই এ গ'ল আকৌ এনেকৈ পাঁচে গ'ল এতিয়া লাকু কেনেকৈ উলিয়াম লাক উলিয়াবলৈ কি কৰিম প্ৰথমতে এই দুই ইয়াত এটা দুই আছে ইয়াত এটা এডাল আছে হয়নে সেই দুটা দুইৰ পৰা আমি এটা দুইলৈ আনিলোঁ আনিলোঁ ঠিক তাৰপিছত কি থাকিলে বাকী থকা এতিয়াও কিবা কমন আছে যেনী দুইটাতে থকা কিবা আছে নি নাই গতিকে বাকী সংখ্যাখিনি লিখিলোঁ কি আছে তিনি তিনি লিখিলোঁ দুই আছিলে দুই লিখিলোঁ পাঁচ আছে পাঁচ লিখি দিলোঁ গতিকে এটা ফোন কৰিলোঁ কিমান পালোঁ ছিক্সটি তেতিয়াহ'লে লখাগু পালোঁ কিমান ছিক্সটি আৰু গোসাগু একেবাৰে চিম্পুল যিটো সংখ্যা কমন আছে সেইটোৱে গোসাগু কি অকল কি আছে দুই এটা কমন আছে গতিকে দুই অঁ লখাগু পাই গ'লোঁ গোসাগু পাই গ'লোঁ লাগু আৰু গু কি লাগু হৈছে কি সংখ্যা দুটাত থকা প্ৰতিটো মৌলৰ উৎপাদকৰ বৃহত্তম ঘাটৰ গুণফলটো আৰু গাগু হৈছে কি সংখ্যা দুটাত থকা প্ৰতিটো সাধাৰণ মৌলিক উৎপাদকৰ ক্ষুদ্ৰতম ঘাটৰ গুণফলটো যিটো আমি অলৰেডি কৰি গৈছো এতিয়া এনেকে মোৰ খিল হ'ব বাকী কৈবো যায় নাপায় যিকোনো দুটা অখণ্ড সংখ্যা এ আৰু বিৰ ক্ষেত্ৰত গাসাগু এ বি গাগু আৰু এ বি ৰ সাগু পূৰণ কৰিলে আমি কি সংখ্যা দুটা পূৰণ ফল পাওঁ এতিয়া যদি আমি এইটো কুৱেশ্যন তেতিয়া চাওঁ কিমান আছিলে সংখ্যা দুটা আছিলে ছয় আৰু বিছ ছয় আৰু বিছ আছিলে সংখ্যা দুটা পোনফল কৰি দিলোঁ বা ছয় পুৰণ বিছ কিমান এশ বিছ আৰু লখাগু আৰু গোসাগু পোন কৰি চাওঁ গোখাও কিমান আছিলে লখাগু ষাঠি আৰু এইপিনে দুই ষাঠি পুৰণ দুই কিমান এশ বিছ গতিকে দুইটা সমান হয়নে গতিকে এইটো কি হয় এইটো কথা মন আহিবা যে ইয়াত কেইটা কৈছে দুটা অখণ্ড সংখ্যা এটা কৈছে কেতিয়াবা যদি এনেকৈ থাকে যে এ বি চি বা তিনিটা অখণ্ড সংখ্যা এটা হয় তেতিয়াহে সেই ফৰ্মুলাটো ইউজ নহ'ব নেক্সট যাম তেতিয়াহ'লে উপবাদ্য ওৱান পইণ্ট থ্ৰী কি কৈছে ধৰা পি মৌলিক সংখ্যা মৌলিক যদি পি এ এক হৰণ কৰে তেন্তে পি এ এক পি এ এক হৰণ কৰিব য'ত এ এটা যোগান্ম অখণ্ড সংখ্যা উপাধ্য ওৱান পইণ্ট থ্ৰী গম পালা কি কৈছে পি এটা কি মৌলিক সংখ্যা বুলি কৈছে যদি পি এ এক হৰণ কৰে পি এ এক হৰণ কৰিব তেন্তে পি এ এক শৰণ কৰিব য'ত এ এটা যোগান্ম অখণ্ড সংখ্যা এইটোতো হয় এইটো কবলগীয়া নাই আৰু এটা তেনেকে দুবাৰ দুবাৰ দিয়া যেন লৈছে মানে যদি তিনি আহে ইয়াত যদি ছয় আহে এতিয়া ছয়টো এটা কি হৈছে খণ্ডৰ সংখ্যা হয় নে হয় সেইটোৱে আৰু এতিয়া উপবাদ্য ওৱান পইণ্ট ফ'ৰ কি হৈছে ৰুটটো পৰিম অপৰিম অকল যে ৰুটটোতো অপৰিমা তেনেকুৱা নহয় যেনেকৈ এইটোত আহিব পাৰে প্ৰমাণ আহিব পাৰে ৰুট থ্ৰীটো পৰিমাণ বুলিও দেখাব পাৰে ৰুট ফাইভটো পমিম বুলি দেখাবলৈ আহিব পাৰে ৰুট ছেভেনটো পৰি অপৰিমা বুলি দেখাবলৈ আহিব পাৰে এতিয়া আমি কেনেকৈ দেখাম এইটো কাৰণে প্ৰথমে কি কৰিম যিহেতু আমি অপৰিমা বুলি দেখাবলগীয়া হয় আমি ডাইৰেক্ট অপৰিমা বুলিও দাইৰেক্ট দেখাব নোৱাৰোঁ প্ৰথমে কি কৰিম আমি ধৰি ল'ম যে ৰুটটোতো এটা পৰিমাণ সংখ্যা বুলি ধৰি ল'ম এতিয়া গতিকে আমি অখণ্ড সংখ্যা আৰ আৰু এছ এছটো কি মানে আমি কি আমি আগতে ধৰিছিলোঁ পি বাই কিউ ধৰিছিলোঁ এবাৰ পি আৰু জেগাত পি জেগাত আৰ ধৰিছোঁ আৰু কিউ জেগাত এছ ধৰিছোঁ গতিকে কিউ নহতি গ'লোঁ জিৰ' আছিলে গতিকে এছ নহতি গ'লেও জিৰ' ধৰিছোঁ সেইখনেই সেই বাকী সেইখনেই পাব তাৰ পৰা কি পাম যে ৰ'দটোতো আমি পি বা লিখিব পাৰিম যদি নহয় কি আৰ এছত লিখিব পাৰিম ধৰা হ'ল আৰ আৰু এছ ওৱানৰ বাহিৰে সাধাৰণ উৎপাদক আছে ওৱানৰ বাহিৰে সাধাৰণ উৎপাদক আছে বুলি ধৰি তেন্তে আমি সাধাৰণ উৎপাদকে ভাগ কৰি

গতিকে দুইয়ে এক হৰণ কৰিব পাৰে অৰ্থাৎ কি এ ইকুলটো টু চি কোনোবা অখণ্ড সংখ্যা চিৰ ক্ষেত্ৰত আমি চি টো ধৰি লৈছোঁ কোনোবা অখণ্ড সংখ্যা চি বুলি এতিয়া এই ইকুৱেশ্যন নম্বৰ ওৱান সমীকৰণ ওৱানত আমি কি এৰ ৱান বহালে এ ৱান কিমান টু চি বুলি লৈছিলোঁ গতিকে টু বি স্কোৱাৰ ইকুৱেল টু এ জেগাত কি হ'ব টু চি আৰু স্কোৱাৰ আছিলে স্কোৱাৰ হ'ব কি মানুহ তেতিয়াহ'লে টু বি স্কোৱাৰ ইকুৱেল টু ফ'ৰ চি স্কোৱাৰ তাকে এনেকৈ লিখিব পাওঁ বি স্কোৱাৰ লিখিলো আৰু এইপিনে কি এ টু এছ দুই টু এফালে গুচি গ'লে কি হ'ব শৰণ হৈ যাব দুই দুগুণ চাৰি গতিকে টু চি স্কোৱাৰ হ'ল বি স্কোৱাৰ ইকুৱেল টু টু চি স্কোৱাৰ হ'ল ইয়াৰ অৰ্থ হ'ল যে কি ৰুট টুৱে বি শৰণ কৰে ৰুটটোৱে কি বি অ চৰি ৰুটটো নহ'ব কেনেকে ইয়াত টুহে আছে গতিকে টুৱে বি শৰণ কৰে গতিকে এ আৰু বি উভয়ৰে অন্তত অন্তত এটা সাধাৰণ উৎপাদক আছে যিটো দুই কিন্তু ইয়ে আমি ধৰা এ আৰু বি ৰ ওৱানৰ বাহিৰ আন উৎপাদক নাই এই উক্তিটো বিৰোধা কৰিছে যিহেতু আমি কি পালো ইয়াত যে সাধাৰণ উৎপাদক আছে বুলি পালো কিন্তু আমি কি ধৰিছিলো যে ৱানৰ বাহিৰে সাধাৰণ উৎপাদক নাই বুলি ধৰিছিলো গতিকে সেই উক্তিটো আমি আগতে ধোৱা উক্তিটো কি হ'ল বিৰোধিতা কৰিলে গতিকে কি আমাৰ উক্তিটো অশুদ্ধ আছিলে গতিকে যিহেতু আমাৰ অশুদ্ধ উক্তিটো অশুদ্ধ আছিলে তেতিয়াহ'লে সেই সংখ্যাটো পৰিমেয় নহয় গতিকে পৰিমেয় নহ'লে কি হ'ব অপৰিময় গতিকে সেয়েহে ৰুটটোতো কি এটা অপৰিমেয় সংখ্যা সেইটোৱে আছিলে মষ্ট ইম্পেণ্ট কুৱেশ্যন ৰুট সেইকাৰণে মেক্সিমাম কুৱেশ্যন আহে ৰুটটোৰ তাৰপাছত আহিলে পৰিমেয় সংখ্যা আৰু সিহঁতৰ দশমিক গ্ৰীষ্টৰ পুনৰ ভৌমিকি বাকী এইখিনি জিৰ' পইণ্ট থ্ৰী লিখিব পাওঁ থ্ৰী বাই হাণ্ড্ৰেড আছে তেতিয়ালৈকে আমি কি লিখিব পাওঁ জিৰ' পইণ্ট জিৰ' থ্ৰী লিখিব পাওঁ তাকে আমি অকণমান সহজকৈ কি লিখিব পাওঁ যে থ্ৰী টেন স্কোৱাৰ দহ ডগোন কেনেকে আহিলে পাৱাৰ কিমান দুই গতিকে আমি সৈন্য আগত দুটা হ'ল সংখ্যাটো মেইন সংখ্যাটো পোৱাৰ আগতে সৈন্য আমি দুটা পালো সেনেকে ধৰি লব পাৰি আৰু ইয়াত এটা আছিলে গতিকে এটা আছিলে এনেকে ধৰি লব পাৰো কাৰণ কি শৈন্য এটা নহয় মানে পাৱাৰ এটা আছে পাৰা ঠিক তেনেকে যদি টেন কিউব হয় তেতিয়া কি হ'ব জিৰ' পইণ্ট জিৰ' জিৰ' থ্ৰী হ'ব বাকী এইটো কাৰণে আমি এতিয়া এইখিনি ইমান দৰকাৰ নাই এতিয়া আছে কি থি বা এইট দিয়া যায় থিভাই এইটটোক আমি কি কৰি পাম থিটো আমি থি থাকিলে এইটো আমি কি লিখিব পাৰো টু কিউব লিখিব পাৰোনে কাৰণ কেলে এইটো কেনেকে দুই চাৰিগুণ আঠ দুই দুগুণ চাৰি দুই কেইটা আছে তিনিটা আছে গতিকে টু কিউব লিখিব পাৰিলো থ্ৰী ইনটু ফাইভ কিউব লিখিব পাৰো টু কিউব লিখিব পাৰো কেলে আমি কেনেকুৱা কৰিলো কাৰণ এই আমি তলত আমি টেন বনাম চেষ্টা কৰিলো এতিয়া টু কিউব আছে আৰু ইপিনে পাঁচ আছে গতিকে থাকিলেহে আমি ফোন কৰিব পাৰিম ওপৰতো একে থাকিব লাগিব ন গতিকে পাঁচে ফোন কৰিলো গতিকে ওপৰটো তেনেকে এই দুটা ফোন কৰিলো আমি থ্ৰী ছেভেনটি ফাইভ হৈ গল তেতিয়া আমি কি কৰিলো সংখ্যাটো প্ৰথমতে লিখিলো তাৰপিছত আগত কি কৰিলি প্ৰথমতে কি কৰিলো ছেভেন ফাইভ লিখি লৈছোঁ তাৰপাছত কেইটা আছে ওপৰত দহৰ দহৰ পাৱাৰ কিমান তিনি গতিকে কি কৰিলোঁ সংখ্যাটো দশমিকটো ইয়াত আছিলে গতিকে কি কৰিলোঁ এক দুই তিনি ইয়াত বঢ়াই দিলোঁ ইয়াত দশমিক মানে কি আগৰ শূন্যতা আছে গতিকে আমাৰ এইটো এনচাৰ হ'ল ঠিক তেনেকৈ ছেভেন বাই এইটি ছেভেন টু একে থাকিলে এইট্টিটোক আমি কি লিখিব পাৰোঁ টু ড্ৰিট ব্ৰ ফ'ৰ আমি কৈ চাওঁ ছেভেন কেনেকৈ হ'ব এতিয়া দুই পিনে ফ'ৰ্টি টু তাৰপৰা এইটো টুৱেণ্টি টু টেন টু ফাইভ হ'ল কেইটা বালোঁ দুই চাৰিটা আৰু পাঁচ এটা টু টুইণ্টি পাৰ ফ'ৰ ইন টু ফাইভ সেইটোকে আমি ইয়াত লিখিছোঁ তাকে টু টুৱেণ্টি পাৰ ফ'ৰ লিখিলোঁ আৰু ইয়াত কি আছে ফাইভ এটা আছেগৈ কিন্তু ইয়াত টু ডি পাৱাৰ কিমান হ'ব লাগিব ফ'ৰ হ'ব লাগিব পাৱাৰটো গতিকে ইয়াত ফ'ৰ কৰি দিলোঁ গতিকে ইয়াত যদি ফ'ৰ কৰিবলগীয়া হ'ল তেতিয়াহ'লে ওপৰত থ্ৰী এটা দিবলগীয়া হ'ল ফাইভ টুইটি পাৰ থ্ৰী পৰণ কৰিবলগীয়া হ'ল তেতিয়া সেইটো বেলেঞ্চ হৈ থাকিব মানে চিমি ক'বলৈ গ'লে ছেভেন ইন টু ফাইভ থ্ৰী হ'ল আৰু ইয়াত কি আছে টু টুৱেণ্টি ফ'ৰ ইণ্টু ফাইভ আছিলে আৰু ফাইভ থ্ৰীটো মানিব লাগিব এতিয়া কি হ'ব তিনিয়াকৈ চাৰি হৈ যাব তেতিয়া কি হ'ব ওপৰত হ'ব ছেভেন ইনটু ফাইভ কিউ হ'ব তলত কি হ'ব টু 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 ফ'ৰ ইনটু ফাইভ টু ট্ৰি বা ফ'ৰ হ'ব তেতিয়া এইট টি ফাইভ এইট ছেভেণ্টি ফাইভৰ তলত আছে টেন ফ'ৰ কি ক'ম তেতিয়াহ'লে লিখি ল'ম থ্ৰী ছেভেন ফাইভ তাৰ আগত কেইটা আছে টেন টু কিমান ফ'ৰ গতিকে চাৰিটা সংখ্যা এক দুই তিনি আৰু এটা সংখ্যা ইয়াত চাৰি ইয়াৰ আগত দশমিকুখি এনচাৰটো নেক্সট যাওঁ উপবাদ্য ওৱান পইণ্ট ছিক্স ধৰা এক্সি কৰিলো পি বাই কিউ এটা পৰিমাণৰ সংখ্যা যাতে টু এম এন অবিয়োগাত্মক সংখ্যাৰ ক্ষেত্ৰত কিউৰ হৰটো মৌলিক উৎপাদীকৰণ টু টুটি ফ'ৰ এন ফাইভ টুটি ফ'ৰ এইটো এম আছে নহয় ফাইভ টুটি ফ'ৰ এম আৰ তেন্তে এক্সৰ এটা সাৱটি দশমিক বিস্তৃতি আছে এইটো আমি যিটো এক্সপ্লেইন এইটো কৰিছিলোঁ সেইখিনি এই উপবাদ্যটোৱে ক'ব বিচাৰিছে ওৱান পইণ্ট ছিক্স এতিয়া যাওঁ আমি নেক্সট অকে এইটো আমি কি কৰিম দিয়া আছে সংজ্ঞাটো দহ দিয়া আছে হাতে হৰণ কৰিলো হাতে হৰণ কৰিব লাগে তেতিয়া আমি কি কৰোতে হৰণ নাযায় কাৰণ কি আছিলে আমি কি কৰিছিলো একো এক্সপ্লেইন কৰিব লাগিব আছিলে ওৱান আছিলে আমি হাতে হৰণ কৰিব লাগে কি কৰিম প্ৰথমতে তেনে শৰণ নাযায় গতিকে কি দশমিক বঢ়ালো শূন্য বহালো তাৰপৰা কি হৈ যায় একে যায় এগুণে কিমান সাত একোণে সাত সাত হ'ল তিনি আহিলে তাৰপৰা কি হ'ল আকৌ ইয়াত শূন্য হ'ল সাত চাৰিগুণ আঠাইছ হ'ল তেনেকৈ দুই আহিলে আকৌ শূন্য আহিলে সাত তিনি গুণ অঁ চৰি সাত দুগুণ চৈধ্য হ'ল এবাৰ ছয় আহিলে তাৰপৰা কি আকৌ শূন্য আহিলে সাত আঠ গুণ ছাপন্ন হ'ল আকৌ কিমান চাৰি আহিলে আকৌ শূন্য হ'ল সাত পাঁচ গুণ পঁয়ত্ৰিছ হ'ল আকৌ পাঁচ আহিলে আকৌ কিমান সাত একো শূন্য হ'ল নহয় সাত সাত গুণ ঊনপঞ্চাছ হ'ল ঊনপঞ্চাছ ফৰ্টি নাইন হ'ল ফ'ৰ্টি নাইনলৈকে হ'ল তাৰপৰা ঠিক তেনেকৈ আকৌ কি ইয়াৰ পৰা আকৌ এক নামি আহিলে আকৌ শূন্য হ'ল সাত একো নে সাত হৈ গ'ল তাৰপৰা আকৌ কি তিনি আকৌ ভাগ কিমান হ'ল তিনি হ'ল অলৰেডি ভাগে কিহত ইয়াত তিনি হৈ আহিছিলে ইয়াত তিনি হৈ আহিছিলে আৰু ইয়াত তিনি হৈ গ'ল আকৌ গৈ গৈ মানে কি হ'ব যে আমি এইখিনি সংখ্যা আকৌ বাই বাই পাই থাকিম মানে কি এনেকুৱা হ'ব এন্সাৰটো জিৰ' পইণ্ট ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন ওৱান আকৌ আগৰখিনিৰ নিচিনা ওৱান ওৱান চৰি ওৱান নহ'ব ফ'ৰ অ'কে ফ'ৰ টু এইট ফাইভ ছেভেন ওৱান আকৌ ফ'ৰ টু টু ফ'ৰ টু এইট ফাইভ ছেভেন ওৱান এনেকৈ গৈ গৈ ৰিপিট হ'বগৈ থাকিব গতিকে এইখিনি কি বটেল এইটোকে অঁ এইটোকে উপবাদ্য ওৱান পইণ্ট চেভেন কৈছে যে ধৰা এক্সিকেলটো পি বাই কিউ এটা পৰিময় সংখ্যা যাতে হ' আৰু কিউৰ মৌলিক উৎপাদীকৰণটো টু টিউটি পাৰ এন ফাইভ টি টি পাৰ এন আৰ হিৰ নহয় য'ত এম আৰ ই নহয় য'ত এন এইটো এম হা যত এন আৰু এন এম অবিয়াম সংখ্যা তেন্তে এক্সৰ এটা দশমিক বেছি থাকিব যি অপৰিসমাপ্ত আৰু নিৰী আৰু পৌৰ্ণ পৌনিক মানে কি কৈছে একেৰাহে গৈ থাকিব আছিলে ইমানেই বাকী অনুশীলনীৰ কাৰণে মই ফুল তৈয়াৰ কৰিছো কিন্তু এজন যিহেতু একজাম ওচৰতে আছে গতিকে জ্ঞান বঢ়াই পঢ়া